आम शिवसगर एस टी सी बाउंडेर भर आज एन होटल पी जि पेलेस मैं एखने सेकेंड गेट गेटर ये पा मैं गई आसो धुनिया के देखा दिन होटल पी जि पेलेस और ये एस बी आई टी एम आसे यूको बैंक आज तलते आसो एक रिसेप्शन काउंटार और इतने फोन नम्बर आज सब एक क्या फोन नम्बर आपन जोाजोग लो बुकिंग जो विचार होटल पी जि पेलेस चार फोन नम्बर आस ग्राउंड फ्लोरते आए भन्टीक लग पा भन्टी भन्टी नाम तो किस थापा न शिवसगर है शिवसगर और अक होटेल बारे कह दिवसन तुम लोग रूम कि আমি বুকিং কৰিছিল 3rd অফ জুলাই হয় আমাৰ টোটাল ৰুম আছে 16 হয় আমাৰ নন এসি ৰুমো এভেলেবল আছে আৰু আপুনি এসি ৰুমো পাই যাব এসি ৰুমৰ আমাৰ টেৰিফ ষ্টাৰ্ট হয় ডাবল অকুপেন্সি 2500 ৰ পৰা আৰু নন এসি বৰ 1500 ৰ পৰা তাতে আমাৰ সিংগল ৰুমো এভেলেবল থাকে যদি সিংগল ৰুম লোৱা হয় মানে এসি তেতিয়া আমি সিংগল ৰুমো 1200 কেতিয়াবা 1000 মানে ৰুমৰ ৰুমবোৰ কিছুমান মানে সাইজ ওয়াইজ আছে আৰু কেটেগৰি ওয়াইজো আছে কেটেগৰি ওয়াইজ সববোৰ বেলেগ বেলেগ হয় তাৰপিছত কিছুমান ৰুম বহুত বেছি ডাঙৰ আছে তো সেইটোৰ মধ্যে যদি কিবা ফেমিলি আহে 4জন 5জন তেনেবা থাকিব পাৰে তো হে ভাগেও আছে তো হেগিটা মানে এনেকুৱা হয় পার পারসন চার্জ লগোৱা হয় পার পারসন 500 কে তো এটা আমাৰ আহি আছো বিজি প্যালেস হোটেল লৈ খুবই এখন ধুনিয়া হোটেল আমাৰ মৰমৰ দাদা আজনে খুলিছে তো মই এটা ৰুমবোৰ দেখাম ধুনিয়াকে তেও আহি আছে তেও কামত ব্যস্ত হৈ আছে এখানে তেও আহিব দাদা আমাৰ সকলোৰে মৰমৰ দাদা নমস্কাৰ দিব ধুনিয়াকে নামটো কৈ দিও নাম মন বিশ্বজিৎ গগৈ বিশ্বজিৎ গগৈ আৰু এই দাদা আমাৰ কাৰণে বিজি প্যালেস হোটেল খুলিছে কিমান দিন হল দাদা আজি তিনিমা তিন দেখে ওপেনিং হৈছে আমাৰ তিন দেখে ওপেনিং হ'ব ন মই আমি ৰুম এটা ভিতৰত প্ৰথম গৈ লৈছো এটো সব হুমাই এটো ৰুম এটা দেখিছো আৰু এই ৰুমটো প্ৰথম দামটো এনে কৈ দিওকচোন मरम दादा होटेल আমার শিবহাগর এসটিসি বাসে বাউন্ডারি ভিতরে আর আপনাদের যদি শিবহাগর না আছে প্রবলেম নাই মানে একদম এসটিসি ইন্টারে পাবো আর 24 আওয়ার তোলকে ফ্যাসিলিটি আছে লোক হইছে আর এফালে গলে এটু দেখিবো আপনাদের মু দেখাই দিছো এটু সক এসটিসি এসটিসি ইয়া বাস আহি আট রব আপনাদের থাকিব পারো আর যেহেতু মানে আমার 27 তারিখে মানে আমার শিবহাগর বৰখিতু বা ডাঙৰ এটা কম্পিটিশন হবলৈ গৈ আছে আপোনালোক যদি দূৰৰ কোনোবা আহিব বিচাৰিছে হোটেল যদি লাগে আপোনালোক বিজি হোটেলত থাকিব পাৰে বিজি প্যালেস আৰু এটা দাদাৰ লগত বাকি বুছাম এফালে ধুনিয়াকে বনাই আছে আমাৰ এয়া সব এটো এটা তেওঁলোকৰ মানে খুব ওয়েটিং এৰিয়া ইয়াত বহিব পাৰে ধুনিয়াকে সব মানে আমি এতিয়া ইয়াত ইয়াৰ ধুনীয়া পৰিৱেশ এটা পায় একদম ধুনীয়া আছে সব মই দেখাই দিছো আপোনাক এয়া এখন এখন গেট এফালে গেট হৈ সমতে লেফট সাইড আৰু এটো মেইন ৰুমৰ फार्ष्ट फ्लोर तो इतना सेकेंड फ्लोर जाम फार्ष्ट फ्लोर कम रूम आस सेकेंड फ्लोर जाम और वाल बोर्ड खूब धुनिया धुनिया देखा कपो फुल रखी सब मेसार कपो फुल खुल भल लगे जैसे कि खूब धुनिया फ्लोर खूब धुनिया टाइल्स लगे ये सेकेंड फ्लोर इतने बहुत खी रूम आस मैं रूम इतना आपको देखा प्रथम दामी रूम एट प्रथम भिडिओ देखा यू रूम आपन जो थे 3000 टका पे कर लगे धुनिया के इफाले আছে সব খুব ধুনিয়া কিং সাইজ এখন বিছনা দিছে ধুনিয়াকে আর ওয়ালত সব বড় ধুনিয়া ধুনিয়া তেওঁলোকে রাখিছে এয়া খুব এটা ভাল লগা ভাল লাগিব থাকিব না একদম সাফ চিকুণ মই কৈছো এতিয়ালোক ওয়াশরুম ওয়াশরুমটো খুব একদম সাফা হৈ আছে কারণ একদম নতুন যে হোটেলখন এখানে আপোনালোকে শিবহাগরে যদি আহিব বিচা আহিব আহে তো এনেকুৱা রুম আপোনালোকে লব পাৰে মানে তিনজন থাকিব পাৰিব ধুনিয়াকে একদম কিং সাইজ বেড ধুনিয়া এটো রুমত 3000 টকা দিলে হব এটা ফুল এসি রুম খুব সাফ চিকুণ মই ফ্লোরখন দেখাই দিছো কিম্বা ধুনিয়া সাফ চিকুণ এয়া আৰু ওয়ার্ডরোব দিছে তেওঁলোকে ধুনিয়াকে আছে এনেকে চাব পাৰে वार्डरोब धुनिया के दिसे मैं प्रथम एक रूम देखा लैसो तरह रूम देखाम सब धुनिया के इमान धुनिया दिसे या 3000 टका मान एकदम सोफा धुनिया के आसे ए फालो आसे और लगते एटा हरु फ्रिज तेलुके दिसे लगे धुनिया के থাকিব পাৰিবা रूम खूब धुनिया एटु हैसे 2500 टका सब इमान धुनिया तेलुके फर्निचर राखिसे धुनिया के सब अपना तीन धुनिया के हम पारा सब बहुत धुनिया के भिउ तो देखा दीसूँ यू से अपना 2500 टका इफा हेतु मैं प्रथम देखो 3000 टका यू 2500 टका ए सी आस धुनिया के सब इन साफ चिकुण मैंने एकदम आब खूब धुनिया अपना जीत बहुत होटेल बहुत पैसा दूँ लेतरा पाँ कि इतने बस्तु तो ना लेतरा एकदम नोएर खूब साफा हो सब इन धुनिया के रखी से और यह रूम तो 2500 टका
এইটো চাওক, এইটো এটা ৰুম। আৰু এইটো ৰুমৰ দামটো দাদা কিমান বুলি ক'লে? এইটো 1200 হ'ব। 1200 ন? প্ৰতিটো ৰুমত আমাৰ ফ্ৰী ৱাইফাই পাব আপুনি। হয়। আৰু এটা বস্তু দাদাই কৈছে, মানে মই ক'বলৈ পাহৰিছিলো, মানে প্ৰত্যেকটো ৰুমতে ফ্ৰী ৱাইফাই। এটা খুব মানে ভাল, মানে ৱাইফাই আপুনি হোটেলৰ ৰুমৰ পৰা ওলালে ৱাইফাই নাপায়, যা হোটেলৰ ভিতৰত থাকিলে বাউণ্ডাৰী সোমোৱাৰ লগে লগে মানে ৱাইফাই পাই যাব, হয়নে? আৰু চব ৰুমবোৰ বৰ ধুনীয়া ধুনীয়া, চাওক এয়া এয়া বৰ ধুনীয়া ধুনীয়া। মই কৈছোঁ বেটিন বাথৰুমো খুব চাফা। আৰু এইটো আপোনালোকে 1200 দিব বুলি কৈছে, আৰু দাদাই ইতিমধ্যে ক'লে যে যিটো 3000 বা সেইটো আপুনি আহিলে অলপ ডিস্কাউণ্টটো হ'ব, হয়নে? আহিলে মানে সেইকাৰণে কৈছে, মানে দামবোৰ ধৰক মই প্ৰথম যিটো দেখাইছোঁ 3000 টকা, সেইটো দাদাই কৈছে ডিস্কাউণ্ট হ'ব, ডিস্কাউণ্ট হ'ব। আৰু আপোনালোকে মই কৈছোঁ নহয়, আহিলে সঁচাকৈ ডিস্কাউণ্ট পাব আপোনালোকে। আৰু চাই লওক, আৰু ৰাতিপুৱা ব্ৰেকফাষ্টটো চবৰে কমপ্লিমেণ্টেৰী চাহটো চাহ বিস্কুট সকলোকে দিয়া হয়। আৰু এইটো এটা চাওক, আপোনালোকে মানে ৰাতিপুৱা চাহ খাব লগত বিস্কুট ধুনীয়াকৈ পাব, হয়নে? প্ৰত্যেককে দিব। আৰু আমি এইটো কাৰণে ভাল লাগিছে, মানে কিছুমান হোটেল যাওঁ মানে দামটো হ'লেহে মানে ইনক্লুড থাকে মানে ব্ৰেকফাষ্ট, কিন্তু তেওঁলোকে নাই। আমাৰ এখানে কৈছোঁ অসমীয়া, আমাৰ দাদাই শিৱসাগৰ অসমীয়া দাদাই আশীৰ্বাদ কৰিব দাদাই মানে হোটেলখন। আৰু হোটেলৰ লোকেশ্যনটো খুব ভাল, মই আৰু ৰুমবোৰ চাওক ইমান ধুনীয়া। আৰু 1000 টকাৰ ৰুমটোতো মই এটা বস্তু দেখাই দিওঁ, চাব দেই আপোনালোকে, চাওক এইটো 1200 বুলি কৈছে। দুজন থাকিলে চাগে 1200 হ'ব, হয়নে? এজন থাকিলে চাওক, এইটো চাওক ৱাৰ্ড্ৰব দিছে ধুনীয়াকৈ, 1000 ইমান ধুনীয়া চাওক চাওক। আৰু এইটো আপোনালোকৰ নন এ চি ৰুম, হয়নে? মই এ চি ৰুমো আছে, নন এ চিও আছে, আপোনালোকে এয়া চাওক। আৰু মানে সঁচাকৈ চাওক ইমান ধুনীয়া, এইটো এয়া চাওক এখন চোফা, এয়া ধুনীয়া ভাল লাগিছে মানে ৰুমটো। আৰু দাদাই এইটো এটা ৰুম লৈ আহিছে, দাদা এইটো এটা ৰুমত দেখাই দিওঁ চাওক। আৰু প্ৰত্যেকটো ৰুমতে মানে ধুনীয়া ধুনীয়া চোফা আছে, প্ৰত্যেকটো ৰুমতে আপোনালোকে বৰ ধুনীয়া। এইটো দামটো দাদা, এইটো কিমানত হ'ব দামটো? এয়া চাওক, স্কেন কিউ আৰ ফৰ ইণ্টাৰনেট প্ৰত্যেক ৰুমতে আছে। আৰু এই ৰুমটো কিমান দাম হ'ব দাদা? 2000-2500 ভিতৰতে। মই কৈছোঁ নহয় আহিলে আপোনালোকে ডিস্কাউণ্ট পাই যাব, এইটো এটা ৰুম চাওক কিমান ধুনীয়া, এইটো সেইটো দুজন তিনিজন আৰামত থাকিব পাৰিব। এইটো এটা 1200 টকীয়া ৰুম, 1200 ভিতৰত পাই যাব ধুনীয়া চাওক। বিছনাখন কিমান কিং চাইজ, নন এ চি ৰুম, এতিয়া এ চি ৰুম এনেকুৱা সৰু দেখাম। দাদাই মানে খুব ধুনীয়াকৈ খুলিছে দেই, ভাল লাগিছে মানে আমাৰ শিৱসাগৰত। আপোনাৰ টোটেল ৰুম কিমান আছে ন? ষোল্লটা আছে, টোটেল 16টা ৰুম আছে ন? 16টা। আৰু চাওক প্ৰত্যেকখন ৱালতে খুব ধুনীয়া ধুনীয়া, ওপৰলৈকে গৈ আছোঁ। তে এই ৰুমটো দেখাইছিলোঁ 3000-2500 ভিতৰত হ'ব বুলি ক'লে দাদাই ন? আৰু এই ৰুমটো এটা খাচীয়ত দাদাই দেখাইছে চাওক, এইটো ৰাতিপুৱাই মানে শুই উঠি আপোনালোকে এয়া চাওক, দৌলটো দেখিব, দৌলটো দেখিব, শিৱদৌলটো মই দেখাই দিছোঁ, এয়া চাওক শিৱদৌল, আৰু এটা ৰুম আছে মই দেখাই দিছোঁ, এইটো এটা ৰুম। এই ৰুমটো তেওঁলোকে 2500-3000 ভিতৰত কৈছে। ৰুমটো বহুত স্পেচ আছে, দেখিছে ধুনীয়াকৈ চাওকচোন, ইমান ধুনীয়া ধুনীয়া ফাৰ্নিচাৰবোৰ ৰাখিছে। এয়া ৱাৰ্ড্ৰব, এয়া চাওক তিনিজন ধুনীয়াকৈ হ'ব পাৰিব এইফালে আছে। এই ৰুমটো আপোনালোকে 3000-2500 ভিতৰত পাব। আৰু এইফালে এইটো দেখি সেইফালে মন্দিৰ দেখিব, শিৱদৌল দেখিব, আৰু এইফালে চাওক এয়া আমাৰ এ চি ধুনীয়াকৈ দেখিব, এইটা ভাল লাগিছে। এইটো এটা ৰুম, এইটো হৈছে 1500 টকা, এইটো নন এ চি হয়, 1500 টকা ৰুম। আপোনালোকে দুজন ধুনীয়াকৈ থাকিব পাৰিব ন? এইটো দুজন থাকিব পাৰিব, হয়নে? দুজন ধুনীয়াকৈ থাকিব পাৰিব 1500 টকা দি, আপোনালোকে দুজন থাকিব পাৰিব। নন এ চি ৰুম, আপোনালোকে এ চি নাপায়, কিন্তু ফেনখন দাদাৰ লগত পূৰা ফুৰি আছো দাদাই। আৰু এটা কথা ক'লে, এইটো ৰুম যে দেখিছে, এইটো ৰুম দাদা কি বুলি ক'লে আপুনি? চাওক এইটো সুবিধাও তেওঁলোকে কৰি দিছে, ড্ৰাইভাৰ থাকিব কৰে ধুনীয়া ৰুম। এইটো নিয়ে ৰুমটো দামটো কেনেকৈ হ'ব? আপোনালোকৰ ড্ৰাইভাৰ আনিলে ধৰক বহুত হোটেলত কেতিয়াবা দিগদাৰ হয় ন, সেইকাৰণে তাতে মানে ড্ৰাইভাৰৰ কাৰণে মানে পৰিস্থিতি মানে নাইকিয়া কৰিবৰ কাৰণে এইটো সুবিধা দিছে। সৰুকে তেওঁৰ ৰুমৰ কাষতে হ'ব আৰু, হয়নে? তেওঁ ৰুমৰ কাষতে সৰু ৰুম ৰাখিছে, এইটো ড্ৰাইভাৰ ধুনীয়াকে থাকিব পাৰিব। আৰু ৰুম দামটো একেবাৰে কৈছে, আছে অঁ, আৰু সেইকাৰণে দামটো তেওঁলোকে কৈছে একেবাৰে কম, কিবা এটা মিনিমাম কিবা এটা দিলে, 300-200 কিবা চাৰ্জ এটা দিলে হ'ল আৰু ন, সেইটো খুব ভাল হয়। সেইটো এৰিয়া বনাই আছে, এইটো আপোনাৰ ইয়াতে মানে কি পিছত ধৰক দাদা মিটিং চিটিং কৰিব পাৰিব ধুনীয়াকৈ, হয়নে? বাৰ্থডে মিটিং, বাৰ্থডে মিটিং, আৰু এইটো চাগে দামটো 30 তাৰিখে আছেই, মানে খুব সোনকালে আমাৰ কাৰণে অপেন কৰিব। ইয়াতে আপোনালোকে মিটিং, বাৰ্থডে, এনিভাৰ্চাৰী, যিকোনো আপুনি ধুনীয়াকৈ কাম লাগি আছে দাদা ইয়াতে। আৰু এইটো এনেই আপোনাৰ দিনটোৰ কাৰণে ভাড়া কেনেকৈ ল'ব? এইটো ডিচাইড কৰিব লাগে। এয়া বাইদেউক আহিলে লগ পাব, বাইদেউ খুব চাহ তাহ দিব ধুনীয়াকৈ। এয়া ভাইটি আছে, ভাইটিৰ নামটো কি আছিলে? ডাইনিং ৰুম, ডাইনিং ৰুমটো ইমান ধুনীয়া মই দেখাই দিওঁ চাওক, ইমান ধুনীয়া, বহুত ডাঙৰ এৰিয়া এটা ফালে তেওঁলোকৰ এইটো ডাইনিং ৰুম, ধুনীয়াকৈ খানা চানা খাব পাৰিব। আৰু এইফালে মই দেখাই দিছোঁ ধুনীয়াকৈ পাকঘৰটো খুব ধুনীয়া চাওক,
পাকঘৰটো ইমান ধুনীয়া সাফ চিকুণকে ৰাখিছে এখানে ভাল লাগিছে মানে পাকঘৰৰ একদম সাইডতে ডাইনিং ৰুম আৰু এয়া মেইন মানুহ আহিলে লগ পাব কিচেনৰ মেইন মানুহ নামটো কৈ দিয়া প্ৰশান্ত হেঞ্চা দাদাকো লগ পাব হয়নে দাদাও আছে বিজি পেলেচত খালি ভাল লাগিছে মানে দাদা একটু ধুনীয়াকে মৰম দিছে ভাল লাগিছে আৰু এতিয়া মানে এই ৰুমটোত আছো ৰুমটো আৰু এটা চাওক এইটো ধুনীয়াকে বিজি হোটেল ধুনীয়াকে লিখি দিছে গামোচাত ভাল লাগিছে চন্দ্ৰমা কে সতহ পে লেণ্ড হো চুকা হে হম লোক